মই ডেৰ বছৰৰ পৰা ৰাইজখিনি দেখিছে মই তেখেতৰ লগত লাগি আছোঁ যে ডেৰ বছৰ হৈ গ'ল যে মই তেখেতৰ লগত লাগি আছোঁ লাগি থাকি কেনে কি হ'ল মানে পইচা লোৱা নাই আৰু ফ্ৰী লাগিছোঁ মই যে ৰাইজে কিবা এটা আহিব লাগে কিবা এটা আহিলে আমিও পাম ৰাস্তা হ'ব লাগে আমাৰ ৰাস্তা কেঁচা আছে ৰাস্তাখিনি হ'ব লাগে বহুত আশা আছিলে তো তেখেতেও আশা দিছিলে যে হ'ব লাহে লাহে কি হ'লে তেখেতে কামৰ বিষয়ে মানে কমি গ'ল মানে কাম কৰিব বিচৰা নাই এনেকুৱা তো মই সুধিছোঁ বাইদেউ কি হ'ল কাম কৰিব বিচৰা নাই কয় নহয় তুমি নাজানিবা নহয় কাম আহিব লাগিব মানে এনেকুৱা কৈ মোক ৰখাই থৈ দিয়ে তাৰপিছত কি হ'ল লাহে লাহে এনেকৈ দিছে অৰুণোদয়ৰ সময় আহি গ'লে ফৰ্ম দিলে তো অৰুণোদয় ফৰ্ম আহোঁতে মই কৈছোঁ বাইদেউ কাক কাক ফৰ্মখিনি কেনেকুৱা মানুহক মই মাতিব লাগিব বাইদেউ কৈছে কেনেকুৱা মানুহ নহয় বাছনি কৰা যোনে 1000 কৈ দিব সিহঁতক ফৰ্ম দিয়া মই কৈছোঁ 1000 বিধৱা মাইকীক মই কেনেকৈ 1000 খুদিম মইতো খুদিব নোৱাৰিম 1000 কয় নহয় মই বহু টকা খৰচা কৰি মই কাউঞ্চিলাৰ জিকিছোঁ নহয় এইবিলাক উঠাবলৈ মোক কোনে দিব মোৰ 25,000 চেলাৰীত মোৰ পইচাটো এনে 5 বছৰত মোৰ নাহিব এনে কৈছে তেতিয়াহ'লে মই বহুত ভাবিছোঁ মোক দুখীয়া মানুহখিনিক মই কেনেকৈ খুদোঁ 1000 কয় পাছত মই কৈছোঁ ঠিক আছে তেতিয়াহ'লে মই চাওঁ কোনোবাই যদি দিব বিচাৰে তেতিয়াহ'লে মই দিম মই কিন্তু মোৰ জবৰদস্তি মই নিদিওঁ মই এনেকৈ কৈছোঁ কয় ঠিক আছে তুমি চোৱা তুমি নোৱাৰিলে মই বেলেগ মানুহ লৈ লওঁ কৈছোঁ তাৰ ট্ৰাই কৰিছোঁ পাছত বহুতকেইজনী ওলালে মানে ভাঙি কৈ দিলোঁ আৰু এনেকুৱা নহয় কিন্তু মই আকৌ কি কৰিলোঁ 8জনীমান বিধৱা মাইকী সোমাই দিলোঁ সেইখিনি কেঞ্চেল কৰি দিলে উপায় নাই নিদিয়াৰ কাৰণে এতিয়া উপায় নাই কি কৰিলোঁ বাইদেউ 1000 খুদিব দিলে মই কি কৰিলোঁ যিখিনি মানে ধনী মানুহ সিহঁতক 2000 খুদিলোঁ মই 2000 খুটি কিনে এই বিধৱা মাইকীকেইটা মই 1000 দিছোঁ মানে বিধৱা মাইকী এতিয়ালৈ নাজানে যে সিহঁতৰ নামত মই 1000 জমা দিছোঁ সিহঁতৰ নামত মই অলৰেডি 1000 কৈ জমা দি দিলোঁ তে সেইটো লৈ সেইটো ছাবজেক্ট গুচি গ'ল সেনেকুৱা গুচিয়ে গ'ল তাৰপিছত এজনীতো পূৰা পেৰেলাইছ হৈ আছে ছোৱালীজনী 2000 টকা দিছে তেখেতৰ অৰুণোদয় হৈ গ'ল কিন্তু দেউতাকৰ পেৰেলাইছ হৈ আছে দেউতাকৰ কেঞ্চেল হ'ল দেউতাকৰ নামত 1 টকাও জমা হোৱা নাই সম্পূৰ্ণ দুৰ্নীতি চলি আছে তাতে মানুহ ডেকা আছে আপোনাৰ ইমানখিনি মই গোটেই এইটো নাম নাজানো জিমত কাম কৰিছিলে আগত মানুহ বৈশ্য হয় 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 তাৰমানে তেখেতে নাছিলে আগৰ পৰা অকস্মাত যেতিয়া মানে কামখিনি আহিলে অৰুণোদয়ৰ টাইম আহি গ'লে তেতিয়া মানে ক'ৰ পৰা ওলালে ইমানখিনি মানে আমি আইডিয়াই নাই মইতো একদম টিকেট পোৱাৰ পৰা আছিলোঁ মোক মানে কাউঞ্চিলৰৰ হাজবেণ্ডে যেতিয়া আমাক ডোৰ টু ডোৰ যাব লগা হৈছিলে তেতিয়া আমাক এটা টীম বনাইছিলে তেতিয়া তেখেতে আমাক টীমত লৈছিলে তে সেই সেনেকুৱা আমি জড়িত হৈ বাইদেউৰ ওচৰত আহি পাইছিলোঁ হয় হয় তাৰপিছত এনেকুৱা কি কৰে মানুহ বিশ্ব আহিলে অহাৰ পাছত মানুহ বিশ্ব আহিলে তাৰপিছত কামবিলাক কি হ'ল আৰু ঢিলা হৈ গ'ল তাত মানুহ বিশ্ব আহে অফিচত আহি কেনে বাইদেউ আৰু মানুহ বিশ্ব বহি থাকে মোক কৈ বাহিৰত যাওঁ মই এদিন দুদিনকৈ মই বাহিৰত যাই আছোঁ ডেইলি এইটো কাম হৈ যায় আৰু মই কৈ দিছোঁ মই সন্ধিয়া 5টা বাজিলে মই অফিচ বন্ধ কৰিম 7টা-8টালৈ অফিচত থাকিব লাগে তেখেতে সোমাই থাকে তাৰপিছত ওচৰৰ দোকানীবিলাকক সোধে তুমি বাহিৰত কিয় পাছত বাইদেউ মিটিং কৰি আছে সেইকাৰণে মই বাহিৰত অলপ ফুৰিব আহিছোঁ সেনেকুৱা মানে এনেকুৱা কৰি কৰি 6 মাহমান গ'ল তাৰপিছত এদিনটো দেখিলোঁ বোলে নাই ইহঁতে দৰ্জা মাৰি কিহৰ মিটিং কৰে দুজন মানুহতো ডেইলি মিটিং নাথাকে আৰু ইয়াতে আমাৰ নাই বোলো 20-25জন কমিটিৰ মানুহ আছোঁ তে দুজনৰ কিয় ডেইলি মিটিং থাকিব মই অলপ ডাউট কৰিছোঁ ডাউট কৰি কথাটো এদিন কি কৰে ভিতৰত গ'লো দুজনৰ মানে হাত হাত ধৰি কেনে এই কৰি আছে আৰু অলপ মানে ইমানো নহয় আৰু মানে যিখিনি দেখিব নালাগে আৰু সেইখিনিও মই দেখি এনেকুৱাই হৈছে আৰু যে দেখিলোঁ মই বাইদেউক মানে বুজালোঁ অলপ বোলে চাওক আপোনাৰ 2টা ল'ৰা আছে হাজবেণ্ড আছে ইমান মৰম কৰে হাজবেণ্ডে আচৰিত ইলেকশ্যনৰ টাইমত ভাত খোৱাই ভাত খুৱাই খুৱাই দিছে কাপোৰ পিন্ধি থাকিছে আমি পিন লগাই আছোঁ হাজবেণ্ডে চামুচ দি ভাত খুৱাই আছে তে হাজবেণ্ডক এনেকুৱা কৰিলে কৰিব নাপায় মানে বহুত বুজালোঁ তেতিয়া কি হ'ল মানুহ বৈশ্যৰ খং উঠিলে খনি কি কয় এজনী কোন হয় তোমাক শিকাবৰ কাৰণে তোমাৰ কি হয় জানো কামত ৰাখিছা কামৰ ইয়াত ৰাখিব দিয়া মোক দম দিলে কয় এইবিলাক কথা যদি বাহিৰত যায় তোমাক একদম কাটি টুকুৰা কৰি দিম তুমি নাজানা মোৰ দেউতাৰ পিষ্টল আছে ডাইৰেক্ট গুলিয়াই মাৰি দিম অপেন দম মই আকৌ ভয় খাই গ'লোঁ মিছোঁ এইবিলাক কি মই ভয়তে কৈছোঁ ঠিক আছে আপোনালোকৰ মেটাৰ আপোনালোকে কি কৰি থাকক মই কাকো নকওঁ কথাটো ৰৈ গ'ল সেনেকুৱা চলি আছে 2 মাহ আগত বাইদেউ ক'লে কয় তোমাক চেলাৰী দিব নোৱাৰোঁ তুমি অফিচ খুলিব নালাগে কৈছোঁ হ'ব পাৰে চেলাৰী কৈ আছে কয় 25,000 টকা চেলাৰী পাওঁ মইতো 25,000 তোমাক মই 5000 দিব নোৱাৰোঁ 2 মাহে দিছে 2 বছৰত তাকো দিব নোৱাৰোঁ বুলি কৈছে এতিয়া মই জানো এটা চাইন মাৰিলে 15,000-5,000ৰ তলত মানে একদম নলয় সৰু কামতো পইচা কেনেকুৱা নাই পইচাটো আছে ফৰ্ম যদি এটা ফৰ্ম এটা চাইন যদি পইচা নোহোৱাকৈ নকৰে সেই মানুহজনৰ পইচা কিয় নাথাকিব থাকিব তাৰপিছত কি কৰিলোঁ মই তাও মই একো কোৱা নাই চুপচাপ আছোঁ কালি যোৱাকালি কি কৰিলে 3 তাৰিখ হৈছিলে কালি ৰাতি মাজৰ পৰা 2জনী লেডি পঠাইছে মোক দম দিবৰ কাৰণে মাৰিব গৈছে বাইদেউক ফোন মাৰি আছোঁ বাইদেউ ফোন বিজি লাষ্টত চাওঁ সেই ছোৱালীজনীৰ মোবাইলত চাওঁ বাইদেউৰ ফোন লগা আছে মানে সিহঁতে মোক দম দি আছে বাইদেউ শুনি আছে ঘৰৰ পৰা
মই বাইদেউক ফোন মাৰি আছোঁ যে বাইদেউ কিবা এটা হেল্প কৰিব, সিহঁতে কিয় আহিছে মোক বাইদেউৰ কথা কয়, বাইদেউ পঠাইছে মোক মোক দম দিবৰ কাৰণে, কয় তুমি কাৰোবাক কিবা কৈছা নেকি, একদম বোলে কাটি পেলাম বোলে যদি এইবিলাক কথা ওলায়। বাইদেউৰ মানে জিমত জইন কৰিছিলে, জিমৰ ট্ৰেইনাৰ আছিলে এই মেডা, আমাৰ কাউঞ্চিলাৰ কৰিছিলে মাসুমা বেগমে, জিমৰ মানে পাৰ্চনেল ট্ৰেইনাৰ ৰাখিছিলে মানস বৈশ্যক। তাৰ পৰা মানে কেইদিনমান ট্ৰেইনিং কৰাৰ পাছত তেখেতে জিম এৰি কেনে কাউঞ্চিলাৰৰ মানে কি কয় দলত দলত হোৱা নাই, মানে কৈছে আৰু যে আপৰ টুপি নিপিন্ধে কিন্তু বাইদেউৰ লগত থাকিব, কিন্তু আপত জইন নকৰে, কিন্তু আপ বাইদেউৰ গোটেইখিনি চামালিব আৰু কাম এনেকুৱা। অফিচটো চাই যেতিয়া ফৰ্ম আহিছে কাক দিব লাগে, কাক মাতিব লাগে, কোনোবাই চাইন লৈ আহিছে বোলে মোক এইটো চাইন লগা হৈছে, কোনোবা ৰেচন কাৰ্ডৰ নাম কাটি গৈছে চাইন লাগে, ৰেচন কাৰ্ডৰ নামত 300 টকা ওলাই দিব লাগিব, নহ'লে চাইন নকৰে, ইম ভৰোৱাওঁতে পইচা লাগিব। মনোৱাৰা বেগম, মই 1.5 বছৰ পাৰ হৈ গ'ল, হয় 2 মাহে দৰমহা দিলে, আকৌ নোৱাৰোঁ বুলি কৈছে। আজি যোৱাকালি যিটো মোক মানে মানুহ পঠালে দম দিবৰ কাৰণে, লাষ্ট মোক পলাব লগা হৈ গৈছে, মই কেনেকৈ সিহঁতৰ লগত পাৰিম। থানাত আহিছোঁ মই, আজি থানাত আহিছোঁ মই, কিয় সিহঁতে কালি ৰাতি 10:30 বজাত মোক যদি ঘৰত খেদি মাৰিব যাব পাৰে, তাৰপাছত মানুহ বিচাৰ মোক ইফালে অলৰেডি মোক দম দি থৈয়ে দিছে যে গুলিয়াই মাৰিব যদি পঠা লিক হৈ যায়, কালি বেলেগত লিক হৈ যাব সিহঁতে ভাবি মই কৰিছোঁ। নাই ফোনত মেছেজ নিদিয়ে, জানে মোৰ ফোনত বা কাৰোবাক দেখাব পাৰোঁ, সিহঁত ফোনত মেছেজ নকৰে, সেইকাৰণে কালি মোক সিহঁতক ফোন কৰিছিলে কয় কথা পাতি, মই কালি কথা পাতি সিহঁতে গম পাব, ঠাণ্ডা সিঁচি কিয় গম নাপাব, গোচৰ দিলোঁ মই, হৈ গ'ল জমা।